নমস্কাৰ, তোমালোক সকলোকে আমাৰ চেনেল লেচকচলৈ স্বাগতম জনাইছো। তোমালোকৰ বাবে আজি এই ভিডিঅটোত আজি সম্পন্ন হৈ যোৱা গোলাঘাট জিলা পিটিএছ পৰীক্ষাৰ বিজ্ঞানৰ প্ৰশ্ন পেপাৰখন লৈ আনিছো। লগতে এই ভিডিঅটোত আমি এই প্ৰশ্ন পেপাৰখনত থকা এমচিকিউ কুৱেশ্যনখিনি আৰু শ্বৰ্ট আনচাৰ টাইপ কুৱেশ্যনখিনি চলভ কৰিম। গতিকে ভিডিঅটো যদি প্ৰথম পৰা শেষলৈ চোৱা, তোমালোকে প্ৰশ্ন পেপাৰখনৰ এটা আভাস এটা পাবা, লগতে ফাইনেল পৰীক্ষাত কেনেকুৱা ধৰণৰ প্ৰশ্ন কাকত আহিব পাৰে তাৰ এটা অনুমানো পাবা। লগতে এই পেপাৰখন যদি পিডিএফ আকাৰে ডাউনলোড কৰিব বিচাৰা তেন্তে এই ভিডিঅটোৰ তলত ডেছক্ৰিপশ্যনত যাবা, তাত এটা লিংক পাবা, তাৰ সহায়ত তোমালোকে এই পেপাৰখন ডাউনলোড কৰিব পাৰিবা। তদুপৰি তোমালোকক আৰু এটা অনুৰোধ জনাওঁ, যিসকল ছাত্ৰ ছাত্ৰী পিটিএছ পৰীক্ষা সম্পন্ন হৈ গৈছে তেওঁলোকে আমালৈ গণিত আৰু বিজ্ঞানৰ প্ৰশ্ন পেপাৰ দুখন প্ৰেৰণ কৰিব পাৰা। আমাৰ হোৱাটছআপ নম্বৰটো হৈছে 8111 06 9813। গতিকে আহাচোন আজি আমাৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। বেচিকেলি প্ৰথম 20টা কুৱেশ্যন এমচিকিউ হয়। গতিকে প্ৰথম কুৱেশ্যনটোত ইয়াত দিয়া হৈছে 3MnO2 + 4Al গোজ টু 3Mn + 2Al2O3। বিক্ৰিয়াটো জাৰক পদাৰ্থ কি? জাৰক পদাৰ্থ মানে কি? যিবোৰ পদাৰ্থ আনক অক্সিজেন যোগান ধৰিব পাৰে, আৰু এই বিক্ৰিয়াটোৰ জাৰক পদাৰ্থ হৈছে MnO2। গতিকে অপশ্যন এ ইজ কাৰেক্ট। নেক্সট কুৱেশ্যনটো হৈছে HClৰ দ্ৰৱত নীলা লিটমাছ যোগ কৰিলে দ্ৰৱটো বৰণ কেনেকুৱা হ'ব। আমি জানো যে HCl এবিধ এচিড হয়, আৰু এটা কথা আমি জানো, এচিডে নীলা লিটমাছ ৰঙা কৰে, গতিকে দ্ৰৱটো বৰণ কেনেকুৱা হ'ব? ৰঙা হ'ব। অপশ্যন চি ইজ কাৰেক্ট। আটাইতকৈ নমনীয় ধাতুবিধ হৈছে সোণ, আৰু যিহেতু সোণ বুলি ইয়াত লিখি দিয়া নাই, সংকেত দিয়া হৈছে, আৰু সোণৰ সংকেত হৈছে Au, গতিকে অপশ্যন চি কাৰেক্ট হ'ব। নেক্সট কুৱেশ্যনটো হৈছে খাদ্য বস্তু ভৰাই ৰখা পাত্ৰবোৰত টিনৰ প্ৰলেপ দিয়া হয়, জিংকৰ দিয়া নহয়, কাৰণ ইয়াৰ কাৰেক্ট অপশ্যনটো হৈছে চি, জিংক টিনতকৈ অধিক সক্ৰিয়। নেক্সট কুৱেশ্যনটোত তোমাক সুধিছে প্ৰপেনৰ অণু এটাত থকা সহযোজী বান্ধনীৰ সংখ্যা কিমান, তাৰ বাবে তুমি প্ৰপেনটো আঁকি লোৱা। প্ৰপেন মিথ ইট প্ৰপ মানে কাৰ্বন তিনিটা থাকিব, আৰু প্ৰপেন বুলি কোৱাৰ লগে লগে সকলোতে একক বান্ধনী থাকিব, আৰু সেইবোৰত হাইড্ৰজেন সোমাব, গতিকে ইয়াত একক বান্ধনী কেইডাল আছে তুমি হিচাপ কৰি চাব পাৰা। কেইডাল পালা? একক বান্ধনী ইয়াত এডাল, দুডাল, তিনিডাল, চাৰিডাল, পাঁচডাল, ছডাল, সাতডাল, আঠডাল, নডাল, দহডাল। তেন্তে প্ৰপেনৰ অণু এটাত থকা সহযোজী বান্ধনীৰ সংখ্যা কিমান? দহডাল, গতিকে অপশ্যন এ ইজ কাৰেক্ট। নেক্সট কুৱেশ্যনটোত দিয়া হৈছে ইথানল, আৰু ইথানলত যদি KMnO4 যোগ কৰোঁ তেন্তে যিটো উৎপন্ন হ'ব বিক্ৰিয়াজাত পদাৰ্থ সেইটো লিখিব লাগে, ইথানিক এচিড উৎপন্ন হ'ব, আৰু ইথানিক এচিড হ'ল অপশ্যন চিত আছে, গতিকে অপশ্যন চি ইজ কাৰেক্ট। নেক্সট কুৱেশ্যনটোত দিয়া হৈছে নিউলেন্সৰ অষ্টকৰ তলৰ কোনকেইটা মৌলৰ ধৰ্ম একে হোৱা দেখা গৈছিল। নিউলেন্সৰ অষ্টকত লিথিয়াম আৰু ছডিয়ামৰ ধৰ্ম একে হোৱা দেখা গৈছিল, গতিকে অপশ্যন এ শুদ্ধ হ'ব। নেক্সট কুৱেশ্যনটো হৈছে যি প্ৰক্ৰিয়াৰ দ্বাৰা এটা স্বপক্ষী জীৱৰ কাৰ্বন আৰু শক্তিৰ প্ৰয়োজনীয়তাক পূৰ্ণ কৰা হয় তাক কি বোলা হয়? হালো সংশ্লেষণ বোলা হয়, অপশ্যন এ কাৰেক্ট। নেক্সট কুৱেশ্যনটো হ'ল দুটা নিউৰণৰ খালী ঠাইক কি বুলি কোৱা হয়? দুটা নিউৰণৰ খালী ঠাইক ছাইনেপ্ছ বোলা হয়, গতিকে অপশ্যন বি কাৰেক্ট হ'ব। ঠিক একেদৰে নেক্সট কুৱেশ্যনটো হৈছে অজন প্ৰজনন মুকুলোদ্গম ক'ত সংঘটিত হয়? অজন প্ৰজনন মুকুলোদ্গম ক'ত সংঘটিত হয়? ইষ্ট দেহত সংঘটিত হয়, গতিকে ইয়াৰ কাৰেক্ট অপশ্যনটো হ'ব বি, অপশ্যন বি ইজ কাৰেক্ট। এতিয়া নেক্সট কুৱেশ্যনটো চোৱা, নেক্সট কুৱেশ্যনটোত কোৱা হৈছে মানুহৰ যোজন কোষত থকা ক্ৰমজমৰ সংখ্যা হ'ল 4, কাৰণ পিতৃৰ ফালৰ পৰা দুযোৰ ক্ৰমজম আহে, এক্স আৰু এক্স বা এক্স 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 আহিব বা এক্স ৱাই আহিব, আৰু মাতৃৰ ফালৰ পৰা দুযোৰ ক্ৰমজম আহে, মানে দুযোৰ নহয় দুডাল আৰু বেচিকেলি, পিতৃৰ ফালৰ পৰা এযোৰ আহে আৰু মাতৃৰ ফালৰ পৰা এযোৰ আহে, গতিকে টোটেল কিমান হ'ল? দুযোৰ হ'ল, আৰু যোজন কোষত দুযোৰ ক্ৰমজম থাকে মানে ক্ৰমজমৰ সংখ্যাটো কিমান হ'ব? এযোৰত দুডাল, গতিকে চাৰিডাল, গতিকে অপশ্যন ডি কাৰেক্ট। নেক্সট কুৱেশ্যনটো হৈছে কোনটো প্ৰজনন প্ৰক্ৰিয়াত জিনীয় পদাৰ্থ বিনিময় ঘটে? যৌন প্ৰজনন প্ৰক্ৰিয়াত জিনীয় পদাৰ্থ বিনিময় ঘটে, গতিকে অপশ্যন এ কাৰেক্ট। নেক্সট কুৱেশ্যনটো হৈছে এখন গোলকীয় দাপোনৰ ফ'কাছ দৈৰ্ঘ্য এফ আৰু ভাঁজ ব্যাসাৰ্ধ আৰৰ মাজৰ সম্পৰ্কটো কি? এফ ইকুৱেল টু R/2, গতিকে অপশ্যন বি কাৰেক্ট হ'ব। নেক্সট কুৱেশ্যনটো হৈছে তলৰ কোনটো মাধ্যমত পোহৰৰ দ্ৰুতি সবাতোতকৈ বেছি? শূন্যত পোহৰ দ্ৰুতি আটাইতকৈ বেছি, অপশ্যন ডি কাৰেক্ট হ'ব। মানুহৰ চকুৰে বস্তু এটা প্ৰতিবিম্ব গঠন কৰা স্থান হ'ল অক্ষিপট বা ৰেটিনা, অপশ্যন ডি কাৰেক্ট হ'ব। নেক্সট কুৱেশ্যনটো হৈছে ডি ফ'কাছযুক্ত লেন্স কোনবিধ বিকাৰৰ বাবে ব্যৱহাৰ কৰা হয়? প্ৰেছ'বায়'পিয়া, অপশ্যন বি কাৰেক্ট হ'ব। নেক্সট কুৱেশ্যনটোত কোৱা হৈছে R1, R2, R3 ৰোধক তিনিটা বৰ্তনীৰ শ্ৰেণীবদ্ধ সজ্জাত সংযোগ কৰা হৈছে, বৰ্তনী সমতুল্য ৰোধকৰ মান কিমান হ'ব? শ্ৰেণীবদ্ধ সজ্জাত সংযোগ কৰিলে মুঠ ৰোধ বা সমতুল্যত কেনেকৈ উলিয়াই? যোগ কৰে, গতিকে তিনিটা ৰোধ আছে, গতিকে ৰোধকেইটা যোগ কৰি দিম, R1 + R2 + R3, গতিকে অপশ্যন এ কাৰেক্ট হ'ব।
এতিয়া নেক্সট কুৱেশ্যনটো হৈছে প্ৰবাহযুক্ত দীঘল চলেনৰ এটাৰ ভিতৰত চুম্বক ক্ষেত্ৰৰ প্ৰকৃতি কেনেকুৱা হয়? সকলো বিন্দুতে একে থাকে, গতিকে অপচন ডি কাৰেক্ট। নেক্সট কুৱেশ্যনটো হৈছে প্ৰাকৃতিক গেছৰ মুখ্য উপাদান হৈছে, প্ৰাকৃতিক গেছৰ মুখ্য উপাদান হৈছে মিথেন, অপচন এ কাৰেক্ট হ'ব। নেক্সট কুৱেশ্যনটো হৈছে তলৰ কোনবিধ গেছ গোলকীয় উষ্ণতাৰ কাৰক, গোলকীয় উষ্ণতাৰ কাৰক হৈছে কাৰ্বন ডাই অক্সাইড, অপচন ডি কাৰেক্ট। নেক্সট কুৱেশ্যনটো হৈছে কপাৰ ধাতুৰ ক্ষয়ীভৱন হ'লে কি ৰঙৰ চামনি পৰে? সেউজীয়া ৰঙৰ। কি ৰঙৰ চামনি পৰে? সেউজীয়া ৰঙৰ। গতিকে তোমালোকে ইয়াত লিখিব পাৰা সেউজীয়া ৰঙৰ। তোমালোকে এনেকে অকমান লাইনটো মিলাই লিখিবা, কপাৰ ধাতুৰ ক্ষয়ীভৱন হ'লে সেউজীয়া ৰঙৰ চামনি পৰে। নেক্সট কুৱেশ্যনটো হৈছে মানৱ শৰীৰৰ কঠিনতম পদাৰ্থ দাঁতৰ এনামেল কিহেৰে গঠিত? কেলছিয়াম ফচফেটৰ দ্বাৰা গঠিত। কিহৰ দ্বাৰা গঠিত? কেলছিয়াম ফচফেটৰ দ্বাৰা, কেলছিয়াম ফচফেটৰ দ্বাৰা। এতিয়া নেক্সট কুৱেশ্যনটোত কি কৈছে চোৱা, ইলেক্ট্ৰন স্থানান্তৰণৰ জৰিয়তে এন জি অ'ৰ গঠন লিখা। গতিকে আমি এতিয়া চি টো কৰিব যাওঁতে ইয়াত কি কি আছে চোৱা, পৰমাণু কি আছে, এম জি। গতিকে মই প্ৰথমে এম জি বুলি লিখি ললোঁ। এতিয়া এম জি মানে মেগনেচিয়ামৰ ইলেক্ট্ৰনীয় বিন্যাস হ'ব 2, 8, 2, গতিকে ই সুস্থি অষ্টক লাভ কৰিবলৈ 2টা ইলেক্ট্ৰন এই দিব। গতিকে যদি 2টা ইলেক্ট্ৰন এই দিয়ে ই এম জি 2 পজিটিভ আয়ন গঠন কৰিব, ঠিক আছে, এম জি 2 পজিটিভ। আৰু 2টা ইলেক্ট্ৰন যিহেতু এৰি দিলে সেইকাৰণে এইটো 2 ইলেক্ট্ৰন, 2 ইটোৱে কি বুজাইছে, ইলেক্ট্ৰন বুজাইছে। এতিয়া তেন্তে মেগনেচিয়ামৰ পাছত আৰু এটা বস্তু আছে অক্সিজেন, অক্সিজেনৰ ইলেক্ট্ৰনীয় বিন্যাস হৈছে 2, 6, হয়নে, হয়। আৰু ই সুস্থি অষ্টক লাভ কৰিবলৈ 2টা ইলেক্ট্ৰন গ্ৰহণ কৰিব, আৰু 2টা ইলেক্ট্ৰন গ্ৰহণ কৰাৰ লগে লগে অক্সিজেনে O2- আয়ন গঠন কৰিব আৰু ইয়াৰ ইলেক্ট্ৰনীয় বিন্যাস হ'ব 2, 8, অ'কে। গতিকে যিহেতু তোমাৰ এম জি অ'ৰ গঠন লিখিব কৈছে, এতিয়া এম জি 2 পজিটিভ, পজিটিভটো ধনাত্মক আধানযুক্ত আৰু এম O2 নেগেটিভটো ঋণাত্মক আধানযুক্ত, গতিকে ইহঁত বিদ্যুৎস্থিতি আকৰ্ষণী বলৰ দ্বাৰা বান্ধ খাই এম জি অ' গঠন হ'ব বা গঠন কৰিব। গতিকে আমি কেনেকৈ লিখিব পাৰোঁ, এম জি এইটো ছাপোজ এম জি ইয়াৰ ইলেক্ট্ৰন বহিতম কক্ষত থকা ইলেক্ট্ৰনৰ ইলেক্ট্ৰনকেইটা লিখা, এইটো 2টা আছিলে। তাৰপিছত অক্সিজেন লিখিম, অক্সিজেনৰ বহিতম কক্ষত 6টা ইলেক্ট্ৰন আছিলে, 1টা, 2টা, 3টা, 4টা, 5টা, 6টা। গতিকে এই মেগনেচিয়ামৰ ইলেক্ট্ৰনকেইটা অক্সিজেনে লাভ কৰিব বা অক্সিজেনে গ্ৰহণ কৰিব, তাৰ ফলত কি গঠন কৰিব, ইয়াত এম জি অ'। এতিয়া এম জিৰ ওপৰত 2 পজিটিভ আহিব, হয়নে, এম জিটোৱে 2 পজিটিভ আয়ন গঠন কৰিছিলে, ঠিক এইটো অ'ৰ ওপৰত 2 নেগেটিভ আহিব। আৰু ইয়াত মই ইলেক্ট্ৰনখিনি দেখাই দিব পাৰোঁ, এইখিনি অক্সিজেনৰ নিজৰ ইলেক্ট্ৰন আৰু 2টা মেগনেচিয়ামৰ পৰা লৈছিলে, এইকেইটা এইকেইটা মেগনেচিয়ামৰ ইলেক্ট্ৰনকেইটাক ডটৰ দ্বাৰা বুজাইছোঁ। আৰু এইটোকো তুমি বাকচ বনাই দিব পাৰা। গতিকে তোমাক যে গঠনটো লিখিব গৈছিলে, গঠনটো হ'ল এইটোৱেই, তোমালোকে এনেকৈ লিখি দিলে হ'ল। এতিয়া নেক্সট কুৱেশ্যনটোত কি কৈছে চোৱা, 2টা মৌলৰ পাৰমাণৱিক সংখ্যা হৈছে x=20 আৰু y=17, মানে 2টা মৌল দিয়া হৈছে, এটা মৌলক তোমাৰ এক্স বুলি কৈছে, আনটো মৌলক তোমাৰ ৱাই বুলি কৈছে। এক্সৰ পাৰমাণৱিক সংখ্যা 20, আনটো মৌলৰ পাৰমাণৱিক সংখ্যা বা আনটোৰ পাৰমাণৱিক সংখ্যা 17। এই মৌল দুটা আয়নীয় যৌগ গঠন কৰে, আয়নীয় যৌগ গঠন কৰে মানে এটাৰ পৰা আনটোলৈ ইলেক্ট্ৰনৰ স্থানান্তৰণ ঘটে। যৌগটোৰ ইলেক্ট্ৰন বিন্দু গঠন কি হ'ব সুধিছে, আগতো নিচিনা একেধৰণে আমি কৰিম। প্ৰথম এক্স যিহেতু পাৰমাণৱিক সংখ্যা 20, তাক যদি ইলেক্ট্ৰনীয় বিন্যাস লিখোঁ 2, 8, 8, 2 হ'ব। গতিকে ই সুস্থি অষ্টক লাভ কৰিবলৈ 2টা ইলেক্ট্ৰন ত্যাগ কৰিব, 2টা ইলেক্ট্ৰন ত্যাগ কৰাৰ লগে লগে এক্স 2 পজিটিভ গঠন কৰিব আৰু ইয়াৰ ইলেক্ট্ৰনীয় বিন্যাস হ'ব 2, 8, 8, আৰু লগত সি ত্যাগ কৰা ইলেক্ট্ৰনকেইটা এইকেইটা। এতিয়া আৰু আনটো কি মৌল আছিলে ৱাই, তাৰ যিহেতু ইলেক্ট্ৰনীয় বিন্যাস 2, 8, 8 হ'ব, কেলে, কাৰণ তাৰ পাৰমাণৱিক সংখ্যা 17 আৰু সি এটা ইলেক্ট্ৰন গ্ৰহণ কৰিব, এটা ইলেক্ট্ৰন গ্ৰহণ কৰাৰ লগে লগে সি ৱাই নেগেটিভ গঠন কৰিব, ৱাই নেগেটিভ মানে ৱাই মাইনাছ গঠন কৰিব, মানে 2, 8, 8 ইলেক্ট্ৰন মানে পাৰমাণৱিক সংখ্যা মানে ইলেক্ট্ৰনীয় বিন্যাস হৈ যাব, অ'কে। এতিয়া চোৱা ইয়াত এটা মৌল মানে প্ৰথম মৌল এক্সে কেইটা ইলেক্ট্ৰন ত্যাগ কৰিছে 2টা আৰু ৱাইয়ে কেইটা ইলেক্ট্ৰন গ্ৰহণ কৰে 1টা, গতিকে এক্সে ত্যাগ কৰা ইলেক্ট্ৰন 2টা গ্ৰহণ কৰিবৰ বাবে ৱাই কেইটাৰ প্ৰয়োজন হ'ব, ৱাই 2টাৰ প্ৰয়োজন হ'ব। গতিকে ইয়াৰ পাছত নেক্সট ছবিটো এনেকুৱা ধৰণৰ হ'ব, এইটো হ'ল এক্স, অ'কে, এক্সৰ বহিতম কক্ষত 2টা ইলেক্ট্ৰন আছিলে, অ'কে,
ইলেকট্রন কেটা গ্রহণ করবলে আমার তেন্তে ওয়াই কেটা লাগিব, ওয়াই মূল কেটা লাগিব দুটা, কারণ এটা ওয়াই মূল সর্বোচ্চ এটা ইলেকট্রন গ্রহণ করব পারে। আর ওয়াই ইলেকট্রন মানে কটায় দেখাইছো, গতি ছটা সাতটা এইটা নিজা ইলেকট্রন তার, ঠিক আছে, ইয়ার সাতটা নিজা ইলেকট্রন মানে আঁকি লো, ওকে এইটা নিজা ইলেকট্রন, গতি এই এক্সর পর এটা ইলেকট্রন এইটু ওয়াই গ্রহণ করব আর এটা ইলেকট্রন এইটু ওয়াই গ্রহণ করব, তার ফল আমার এই দেখবলে কেন হব এক্স উপর টু পজিটিভ হব, সেটু কথা গম পাইছোয়ে। নেক্সট কি হব ওয়াই, ওয়াই ওপর আগরপর কটা কেটা আছে, এটা দুটা তিনটা চারিটা পাঁচটা ছটা সাতটা আসলে আগরপর তার নিজের ইলেকট্রন, আর এটা ইলেকট্রন কারপা গ্রহণ করলে এক্সর পর, ওকে, আর উপর আয়ন কি মানে কি আইব সি না কি আইব মাইনাস আইব, এই মাইনাস, ওকে, আর ওয়াই কেটা আছে, ওয়াই এনেকা কেটা আছে দুটা, গতি ইয়াত আমি টু লিখি দিম। এই কথাখিনি মানে ধাতু অধাতু নামক চ্যাপ্টারটা ধুনিয়াকে শিকাইছো, যদি কোনোবা এই লিখিব নাজানে বা আঁকিব নাজানে মোৰ ভাগৰ ধাতু অধাতু চ্যাপ্টারটো পাঠভিত্তিক ভিডিওবোৰ ফলো কৰিবা ধুনিয়াকে বুজি পাবা। এটা নেক্সট কুৱেশ্চনটো আগবাঢ়ো, নেক্সট কুৱেশ্চনটো কৰো আছো, নেক্সট কুৱেশ্চনটোত কোৱা হৈছে সমগণীয় শ্ৰেণী কাক বোলা হয়, তেনে আমাক যে আগৰ কুৱেশ্চনটো যিটো মৌল লিখিব কৈছিলে সেই মৌলটো মানে যিটো যৌগ ইলেক্ট্ৰনিক বিন্যাস লিখিব কৈছে সেইটো এইটোৱে হ'ব দেই, এনেকে লিখিলে হ'ল, বেলেগ একো কৰিব নাই। যি শ্ৰেণী যৌগত একে কাৰ্যকৰীমূলক উপস্থিত থাকে তেনে শ্ৰেণী যৌগকে সমগণীয় শ্ৰেণী বোলা হয়, তেনে ইয়াত লিখিব পাৰা যি শ্ৰেণী যৌগত, যি শ্ৰেণী যৌগত, যি শ্ৰেণী যৌগত একে কাৰ্যকৰীমূলক, একে কাৰ্যকৰীমূলক উপস্থিত থাকে, উপস্থিত থাকে তেনে শ্ৰেণীৰ, তেনে শ্ৰেণীৰ যৌগকে সমগণীয় শ্ৰেণী বোলা হয়, সমগণীয় শ্ৰেণী বোলা হয়, তেন্তে যি শ্ৰেণী যৌগত একে কাৰ্যকৰীমূলক উপস্থিত থাকে তেনে শ্ৰেণী যৌগকে কি বোলা হয়, সমগণীয় শ্ৰেণী বোলা হয়। এটা নেক্সট কুৱেশ্যনটোত কি কৈছে চোৱা, নেক্সট কুৱেশ্যনটোত তোমাক কৈছে বিউটাননৰ গঠন চিত্ৰ আঁকা, বিউটানন মিথ হিট প্ৰ বিউট, ডেট মিনছ কাৰ্বন আছে চাৰিটা, নন নন বুলি কৈ দিয়াৰ লগে লগে আমি গম পাব লাগিব যে ইয়াত কীটন আছে, কাৰ্যকৰীমূলক কি আছে, কীটন, কীটনৰ কীটনৰ কাৰণে ইয়াত আমি এনেকৈ ডাবল বন দি অক্সিজেন দিব লাগিব, বাকী পথ হাইড্ৰজেন ভৰাই দিব লাগিব, গতিকে বিউটাননৰ গঠন এইটোৱে হ'ব। আৰু যাত তোমালোকে জানাই কাৰ্বনৰ, কাৰ্বনে চাৰিডাল সহযোগী বান্ধনী গঠন কৰে, গতিকে এটা কাৰ্বনৰ চাৰিডালকৈ বেছি বান্ধনী নিদিবা, এইটোৱে হ'ব তোমাৰ বিউটানন। নেক্সট কুৱেশ্যনটোত কৈছে পৰ্যায়বৃত্ত তালিকাৰ দ্বিতীয় পৰ্যায়ত থকা ধাতুকেইটা, ধাতুসমূহৰ নাম লিখা, পৰ্যায়বৃত্ত তালিকাৰ দ্বিতীয় পৰ্যায়ত থকা ধাতু ধাতুকেইটা হৈছে, এটা হৈছে লিথিয়াম, আনটো হৈছে বেৰিলিয়াম, তোমালোকে বনাই লিখিবা পৰ্যায়বৃত্ত তালিকাৰ দ্বিতীয় পৰ্যায়ত থকা ধাতু ধাতুসমূহৰ নাম হ'ল লিথিয়াম আৰু বেৰিলিয়াম। নেক্সট কুৱেশ্যনটো হৈছে জৈৱ অনুঘটকবোৰ কি, এনে অনু এনে এটা অনুঘটকৰ নাম লিখা, জৈৱ অনুঘটক, ঠিক আছে, লিখিব পাৰা যিবোৰ অনুঘটকে, যিবোৰ অনুঘটকে জটিল জৈৱ আহাৰক, জটিল জৈৱ আহাৰক সৰল অজৈৱ পদাৰ্থলৈ পৰিৱৰ্তন কৰে, কমা সৰল অজৈৱ পদাৰ্থলৈ পৰিৱৰ্তন কৰে, কমা তেনেবোৰ অনুঘটককে, তেনেবোৰ অনুঘটককে জৈৱ অনুঘটক বোলা হয়, জৈৱ অনুঘটক বোলা হয়। আকৌ এবাৰ কৈ দিছোঁ, যিবোৰ অনুঘটকে জটিল জৈৱ আহাৰক সৰল অজৈৱ পদাৰ্থলৈ পৰিৱৰ্তন কৰে তেনেবোৰ অনুঘটককে জৈৱ অনুঘটক বোলা হয়, এনে এটা অনুঘটকৰ নাম হ'ল পেপচিন, এনে এটা অনুঘটকৰ নাম কি লিখিব পাৰা, পেপচিন। এতিয়া নেক্সট কুৱেশ্যনটো হৈছে তেজত থকা অনুচক্ৰিকাৰ কাম কি, তেজত থকা অনুচক্ৰিকাৰ কাৰ্য হ'ল ই তেজ গোট মৰাত সহায় কৰে, ই তেজ গোট মৰাত সহায় কৰে, ই তেজ গোট মৰাত সহায় কৰে।
নেক্সট কুৱেশ্যনটো হৈছে তোমাৰ এইটো, মানুহৰ মস্তিষ্ক অংশসমূহৰ নাম কি? মানুহৰ মস্তিষ্ক অংশসমূহৰ নাম হ'ল প্ৰমস্তিষ্ক, প্ৰমস্তিষ্ক, মধ্য মস্তিষ্ক, মধ্য মস্তিষ্ক আৰু প্ৰস্তাৱ মস্তিষ্ক, পশ্চাৎ মস্তিষ্ক। ঠিক আছে, উদ্ভিদত কেম্প্ট'বিজিমৰ এটা উদাহৰণ দিয়া। উদ্ভিদত কেম্প্ট'বিজিমৰ এটা উদাহৰণ হ'ল ডিম্বকৰ দিশে, ডিম্বকৰ দিশে পৰাগ নলিকাৰ গতি, ডিম্বকৰ দিশে পৰাগ নলিকাৰ গতি। নেক্সট কুৱেশ্যনটো হ'ল পৰাগযোগ কি? এই কুৱেশ্যনটোৰ আনচাৰ লিখিব পাৰা, ফুলৰ পৰাগধানীৰ পৰা, ফুলৰ পৰাগধানীৰ পৰা গৰ্ভমুণ্ডলৈ, গৰ্ভমুণ্ডলৈ ৰেণুৰ, পৰাগৰেণুৰ, পৰাগৰেণুৰ স্থানান্তৰণৰ প্ৰক্ৰিয়াকে, স্থানান্তৰণৰ প্ৰক্ৰিয়াকে পৰাগযোগ বোলা হয়, পৰাগযোগ বোলা হয়। নেক্সট কুৱেশ্যনটোত কৈছে গৰ্ভনিৰোধ নিৰোধ পদ্ধতি অৱলম্বন কৰাৰ কাৰণ কি? ইয়াৰ এটা কাৰণ লিখিব পাৰে, গৰ্ভনিৰোধ পদ্ধতি অৱলম্বন কৰাৰ কাৰণ কাৰণ হ'ল এগৰাকী মহিলা, এগৰাকী মহিলা, এগৰাকী মহিলা গৰ্ভধাৰণৰ বাবে মানসিক বা, মানসিক বা দৈহিকভাৱে, দৈহিকভাৱে প্ৰস্তুত নোহোৱা, প্ৰস্তুত নোহোৱা। নেক্সট কুৱেশ্যনটো হ'ল কি সঞ্জীৱনী পদাৰ্থৰ প্ৰভাৱত গছৰ পাত সৰি পৰে, গছৰ পাত সৰি পৰে এপচাইচিক এচিডৰ প্ৰভাৱত। গতিকে সঞ্জীৱনী পদাৰ্থবিধৰ নাম হৈছে এপচাইচিক এচিড। নেক্সট কুৱেশ্যনটো হৈছে আৰ্জিত চৰিত্ৰ এটা উদাহৰণ দিয়া। আৰ্জিত চৰিত্ৰ মানে জীৱৰ জীৱনকালত যিবোৰ চৰিত্ৰ অৰ্জন কৰে আৰ্জিত চৰিত্ৰ বোলা হয়, যিবোৰ মানে বংশানুগতিক ক্ৰমিক প্ৰবাহ নঘটে। ধৰি লওক কোনোবা এজন মানুহে ভাল খেলে, সেইটো এটা আৰ্জিত চৰিত্ৰ হ'ব পাৰে। ধৰি লওক জ্ঞান বহুত আছে, সেইটো এটা আৰ্জিত চৰিত্ৰ হ'ব পাৰে। খেলত পাকৈতালি, আৰ্জিত চৰিত্ৰ এটা উদাহৰণ কি লিখিব পাৰে, খেলত পাকৈতালি। এনেকে লিখিব পাৰে, জ্ঞানো লিখিব পাৰা, জ্ঞান লিখিবা, চিম্পুলকে জ্ঞানটোকে লিখি দিছো মই, জ্ঞান, জ্ঞানটো আৰ্জিত চৰিত্ৰ হয় জীৱৰ জীৱন কালত অৰ্জন কৰি লয়। নেক্সট কুৱেশ্যনটো হৈছে 2 মিটাৰ ফ'কাছ দৈৰ্ঘ্যৰ অৱতল লেন্স এখনৰ ক্ষমতা নিৰ্ণয় কৰা। দিয়া আছে ইয়াত ফ'কাছ দৈৰ্ঘ্য কিমান, 2 মিটাৰ। ইয়াত আমি লিখিব পাৰোঁ ফ'কাছ দৈৰ্ঘ্য, ফ'কাছ দৈৰ্ঘ্য ইয়াক এফ আখৰদাৰ ডিনট কৰা হয় আৰু এইটো হৈছে 2 মিটাৰ। আৰু যিহেতু এখন অৱতল লেন্স হয়, অৱতল লেন্স হ'লে মাইনাছ হ'ব, অ'কে, আৰু ফ'কাছ দৈৰ্ঘ্য মিটাৰতে থাকিব লাগে, ঠিকে আছে। এতেকে ক্ষমতা কিমান হ'ব, ক্ষমতা, ক্ষমতাৰ ফৰ্মুলাটো আছিলে পি ইকুৱেল টু 1/f, গতিকে মই ইয়াত লিখিম 1/-2, গতিকে আনচাৰ হ'ব -0.5, 1 আৰু 2 হৰণ কৰি দিলোঁ, ডায়প্টাৰ, ডায়প্টাৰ কাৰণে ডি লিখিছোঁ। চকুৰ উপযোজন ক্ষমতাৰ সংজ্ঞা দিয়ে, বা চকুৰ উপযোজন ক্ষমতা কি? চকুৰ লেন্সৰ, চকুৰ লেন্সৰ ফ'কাছ দৈৰ্ঘ্য পৰিৱৰ্তন কৰিব পৰা সামৰ্থ্যকে, ফ'কাছ দৈৰ্ঘ্য পৰিৱৰ্তন কৰিব পৰা সামৰ্থ্যকে উপযোজন ক্ষমতা বোলা হয়, চকুৰ লেন্সৰ ফ'কাছ দৈৰ্ঘ্য পৰিৱৰ্তন কৰিব পৰা সামৰ্থ্যকে উপযোজন ক্ষমতা বোলা হয়। এতিয়া নেক্সট কুৱেশ্যনটো হৈছে বিদ্যুৎ প্ৰৱাহৰ তাপীয় ক্ৰিয়াৰ এটা ব্যৱহাৰ লিখা। বিদ্যুৎ প্ৰৱাহৰ তাপীয় ক্ৰিয়া কি কি কামত ব্যৱহাৰ কৰিব পাৰি লিখিব পাৰা, বৈদ্যুতিক ইস্তি, বৈদ্যুতিক ইস্তি কমা পাউৰুটি হেকা সঁজুলি, কমা পাউৰুটি হেকা সঁজুলি আদি, আদি বিদ্যুৎ প্ৰৱাহৰ, আদি বিদ্যুৎ প্ৰৱাহৰ তাপীয় ক্ৰিয়াৰ ওপৰত আধাৰিত,
কি গলো বিদ্যুৎ প্রবাহ তাপীয় ক্রিয়া এটা ব্যবহার হল বৈদ্যুতিক স্টিম কমা পাউরুটি হেকা সঁজুলি আদি বিদ্যুৎ প্রবাহর তাপীয় ক্রিয়ার উপর আধারিত। নেক্সট কোয়েশ্চনটি হচ্ছে চুম্বকীয় বল রেখাবোৰৰ দুটা ধর্ম লিখা। চুম্বকীয় বল রেখাবোৰৰ দুটা ধর্ম হল চুম্বকীয় বল রেখাবোৰৰ দুটা ধর্ম হল এক নম্বর লিখা এই কাল্পনিক রেখা দুই নম্বর লিখব পারা এই বন্ধবক্র নেক্সট কোয়েশ্চনটি হচ্ছে দন্তচুম্বক আর সলেনয়েডের মাজর পার্থক্য কি। দন্তচুম্বক আর সলেনয়েডের মাজর পার্থক্য হল সুকীয়া আলতাল পাই তলত লিখিবা দন্তচুম্বক হল স্থায়ী চুম্বক আর আনহাতে সলেনয়েড হল বিদ্যুৎ চুম্বক। বিদ্যুৎ চুম্বক। নেক্সট কোয়েশ্চনটি হচ্ছে বায়ু শক্তি ব্যবহারের একটা অসুবিধা লিখা। বায়ু শক্তি ব্যবহার একটা অসুবিধা আছে এইবর বায়ু শক্তি পাম্প সকল স্থানতে স্থাপন করব নয় গতি লিখা বায়ু শক্তি ব্যবহারের একটা অসুবিধা হল সুকীয়া আঞ্চল পাই তলত লিখিবা বায়ু শক্তি পাম্পসমূহ কেবল সীমিত স্থানতহে প্রতিষ্ঠা করব পারি বায়ু শক্তি পাম্পসমূহ কেবল সীমিত স্থানতহে প্রতিষ্ঠা করব পারি এটা নেক্সট কোয়েশ্চনটি হল বিয়োজকর সংজ্ঞা লিখা গতি বিয়োজকর সংজ্ঞাটা লিখব কিছু অনুজীব যেনে ব্যাকটেরিয়া কমা ভেঁকুর আদিয়ে মৃত জীবর দেহ আর জীবর মল বা বর্জিত পদার্থবিলাক আর জীবর মল বা বর্জিত পদার্থবিলাক সরল পর্যায়ে পরিবর্তন করব পারে। এই অনুজীবীবোৰকে বিয়োজক বোলা হয় নেক্সট কোয়েশ্চনটো সুধিছে অজন স্তরের ভূমিকা কি। আনসার লিখিবা অজন স্তরের ভূমিকা হল সুকীয়া আঞ্চল পাই তলত লিখিবা ই সূর্যৰ পৰা নির্গত হোৱা অতি বেঙুনীয়া রশ্মিৰ পৰা পৃথিৱী পৃষ্ঠক ৰক্ষা কৰে। নেক্সট কোয়েশ্চনটো লিখিব পাৰা বৃহৎ নদী বান্ধৰ লগত জড়িত এটা সমস্যা হল সুকীয়া আঞ্চল পাই লিখিবা ইয়াৰ বিভিন্ন সমস্যা আছে এটা লিখিব পাৰা জৈৱ বৈচিত্ৰ বিনষ্ট হয় অর্থ প্রয়োজন হয় ঢের সমস্যা আছে বৈচিত্র বিনষ্ট হয় নেক্সট কোয়েশ্চনটি সুদিছে তোমাক এটা সেউজগৃহ গেছৰ নাম লিখা। এটা সেউজগৃহ গেছৰ নাম হল কার্বন ডাই অক্সাইড ব্ৰেকেটত সংকেতটো লিখি দিব পাৰা CO2। বাকী কোয়েশ্চনখিনি বেসিক্যালি তোমালোকৰ কিতাবৰে হয় বেছি মেক্সিমাম কোয়েশ্চন 2 নম্বৰ কোয়েশ্চন আছে আৰু 3 নম্বৰ।